হয় মই বৰ্তমান উপস্থিত আছোঁ তিতাবৰ মহকুমা অন্তৰ্গত ঘাটুৱাটিং গাঁৱত আৰু মই এই গাঁওবাসীৰ তেওঁলোকে আজিলৈকে বিদ্যুৎ সংযোগ ব্যৱস্থাকে ধৰি ৰাস্তা পদূলিৰ কোনো চৰকাৰী আঁচনিয়ে ঢুকি নাপালে সেই সন্দৰ্ভত তেওঁলোকে বাৰম্বাৰ তিতাবৰৰ বিধায়ক ভাস্কৰজ্যোতি বৰুৱাৰ লগত যোগাযোগ কৰিছিলে কিন্তু ভাস্কৰজ্যোতি বৰুৱাৰ আজি পৰ্যন্ত এইসকলক বিদ্যুৎ বিদ্যুৎ সংযোগ দিবলৈ তেওঁ সামৰ্থ নহ'ল কিন্তু পোন্ধৰ বছৰ ধৰি মাননীয় প্ৰয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজত্ব কৰিলে আৰু তাৰপিছত কংগ্ৰেছ নেতৃতাধীন বিধায়ক ভাস্কৰজ্যোতি বৰুৱা আজি তিতাবৰত তেওঁৰ দখলত আছে কিন্তু তিতাবৰৰ এই এই ঘাটিংবাসীৰ উন্নয়নত ঢুকি নোপোৱা এখন গাঁও মই দেখুৱাওঁ সামগ্ৰিক পৰিৱেশ নিৰ্যাতিক্ৰম নহয় দৰ্শকসকলক এনেদৰে গাঁওবাসী ওলাই আহিছে আৰু মই বৰ্তমান য'ত ঘাটোৱাটিঙত উপস্থিত আছোঁ এই গাঁওবাসী আজিলৈকে ৰাস্তা পৰ্যন্ত নাপালে তেওঁলোকে বিদ্যুৎ চাৰ্জ কৰিবলৈ প্ৰায় তিনি চাৰি কিলোমিটাৰ নীৰ লগত যাবলগীয়া হয় বিদ্য়ুত সংযোগৰ ব্য়ৱস্থা নাই আচলতে কি কব ৰাইজে দাদা আপোনালোকৰ এক উন্নয়নৰ বিপৰীত ছবি আমি দেখিবলৈ পাইছো আজি উন্নয়ন বুলিবলৈ ইয়াত নাই ৰাস্তা পদূলি নাই বিদ্যুৎ সংযোগ নাই কি কি অসুবিধাৰ সন্মুখীন হৈছে আপুনি কওকচোন যিহেতু আমাৰ এইটো সমস্যাৰে জৰাজীৰ্ণ হৈ থকা এটা এৰিয়া হয় আচলতে আমাৰ এইটো যিটো ছিক্সটি ছিক্স পঞ্চায়তৰ তিনিদংঘাট টিং গ্ৰান্ধৰ এই এৰিয়াটোত প্ৰায় তিনিশ চাৰিশ জনবসতিৰে ভৰপূৰ্ণ হৈ আছে আৰু এই এৰিয়াটোত অকল আমাৰ যিটো সমস্যা সমস্যাৰ মানে অন্ত নাই বুলি ক'ব পাৰি যদি বাৰিষা কালত আহে আপুনি এখোজ আগবাঢ়ি দিব যাব নোৱাৰে এনেকুৱা মানে বোকা হয় ৰাস্তা মানুহখিনি স্কুল স্কুল কলেজৰ কথাটো বাদেই দিয়ক যাব নোৱাৰে তাৰ উপৰি যদি কোনোবা পেচেণ্ট ওলায় তেওঁকো হাতত কোলাত লৈ যাবলগীয়া হ'ব হৈছে মানে এনেকুৱা পৰিস্থিতিত হৈছে আমি নিজেই ৰাইজে মিলি এই ৰাস্তাখনৰ ৰাস্তাৰ অৱস্থা দেখি এই যিটো কে বি ৰোডৰ পৰা কে বি ৰোডৰ পৰা আমি ধৰি লওক ৰাবিচখিনি আনি নিজেই পেলাইছোঁ আপোনালোকে এইটো চাবও পাৰে তাৰ উপৰিও যদি অকল ইয়াত এই ৰাস্তাৰ সমস্যা বুলিয়েই নহয় আমাৰ পানীৰ সমস্যা আছে পানীৰ সমস্যা একদম প্ৰাথমিক আমাৰ যিবিলাক সমস্যা প্ৰথম হৈছে ঘৰ ঘৰ তাৰপিছত মানুহ মানুহৰ মৌলিক প্ৰয়োজনীয় যিবিলাক আছে এতিয়া অন্ন বস্ত্ৰ আৰু বাসস্থান তাৰ ভিতৰত আমাৰ বাসস্থানটোৱেই মেইন কিন্তু বাসস্থান যেনেকৈ আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনি সেই আঁচনিটো প্ৰায় চৈধ্য পোন্ধৰ চনত লঞ্চ হৈছে আমি দেখামতে বা জনামতে কিন্তু আমাৰ এই আঁচনিৰ এজনো ইয়াত গৰাকী নাই বুলি ক'ব পাৰি আমাৰ প্ৰায় তিনিশ চাৰিশ বসতি এৰিয়া হয় এটাও ঘৰ আপুনি চৰকাৰী ঘৰৰ বা যিটো এতিয়া আঁচনিৰ এৰিয়া পাইছো ইলেক্ট্ৰিচিটি বৰ্ড এটা নাই বিদ্যুৎ সংযোগৰ ব্যৱস্থা নাই সেইকাৰণে আমি ইয়াৰ পৰা মোবাইলৰ যিটো চাৰ্জৰ ব্যৱস্থা মোবাইলৰ চাৰ্জ দিবলৈ যাওঁতে ইয়াৰ পৰা প্ৰায় এক কিলোমিটাৰ দুই কিলোমিটাৰ ওচৰ চুবুৰীয়া এৰিয়াবিলাকত দিবলগীয়া হৈছে আৰু তেওঁলোক যদি হয় কেতিয়াবা দুই এটা চাৰ্জৰ বিনিময়ত আমি কিবা এটা দিবলগীয়াও হ'ব পাৰে এনেকুৱা হৈছে আৰু এই বিষয়ে আমি বিধায়ক মহোদয়ক আমাৰ তেতিয়াবা মহো মহ বিধায়ক মহোদয়ক তেওঁ আবেদনৰ যোগেদি দিয়া হৈছিলে ৰাইজৰ পিটিশ্যন এটা তেওঁ তেওঁ তেওঁৰ যিটো ফৰৱাৰ্ড কৰিছিলে অফিচত এইটো আমি আজি পৰ্যন্ত নহ'লগৈ মই সামগ্ৰিক দৃশ্য দেখুৱালোঁ আকৌ আপোনাৰ ওচৰলৈ আহে মই সতীৰ্থক অনুৰোধ কৰিছোঁ এনেদৰে যিবিলাক পৰিত্যক্ত ৰাস্তাৰ পৰিত্যক্ত সামগ্ৰীসমূহ আনি পিনি তেওঁলোকে নিজে নিজাববীয়াকৈ ৰাস্তা মেৰামতি কৰিছে মই সামগ্ৰিক দৃশ্য দেখুৱাই লৈছোঁ প্ৰথমতে গাঁওবাসীয়ে নিজাববীয়াকৈ আনি পিনি এনেদৰে সামগ্ৰীসমূহ পেলাই ৰাখিছে আৰু তেওঁলোকে নিজাববীয়াকৈ ৰাস্তা তেওঁলোকে তৈয়াৰ কৰিব কাৰণ কোনো চৰকাৰী আঁচনিয়ে ঢুকি নাই পোৱা আচলতে বিধায়কক বাৰম্বাৰ অনুৰোধ জনোৱাৰ পিছত

আজিৰ যুগত যদি পঞ্চায়তৰ এটা ৱাৰ্ডৰ যদি এটা ঘৰো নাপায় আৰু আমাৰ পঞ্চায়তটো হৈছে কংগ্ৰেছৰ হয় আৰু যিটো যি সমষ্টিতো হৈছে কংগ্ৰেছৰ কিন্তু আমাৰ সাংসদজন হৈছে বিজেপি ত' সেইটো কাৰণে আমি এই আঁচনি পৰা বঞ্চিত হ'ব লগা হৈছে নেকি সেই কথা কিন্তু কেতিয়াবা আমি উনুকিয়াব লগা হয় কিন্তু তথাপিও কিন্তু আজিলৈকে বিভিন্নজন লোক হিতাধিকাৰী আছে লাখপতি বাইদেউৰ নাম আজি প্ৰথমবাৰ আপোনালোকে শুনিছে বিভিন্ন আঁচনিৰ পৰা আচলতে কিহৰ কাৰণে কব লাগিব যিহেতু আমি বাৰম্বাৰ কৈ থকাৰ পাছতো তেওঁ যদি আমাক ঘূৰি নাচায় তো নিশ্চয় ইয়াৰ পইণ্টে উপভোগ কৰিব লাগিব আৰু আমি যে যিটো সমস্যাৰ সন্মুখীন হৈছে পাছত তেওঁ এবাৰ মাত্ৰ ইয়ালৈ আহি আমাক চাইছে কিন্তু আমি কি পৰিস্থিতিত আছো কেনেকে হৈ আছো তেওঁলোকে আঁচনিসমূহ পাইছেনে নাই সেইখিনি দায়িত্ব হয় তেওঁলোকৰ কোনে পাইছে কোনে নাই পোৱা কিন্তু সেই দায়িত্বক পাইছে নে নাই পোৱা সেই মানে আঁচনি পাইছে নে নাই পোৱা সেয়াও কিন্তু চাবলৈ যাওঁ অহা আমি হয় বিধায়কৰ যিটো দায়িত্ব হয়তো দায়িত্ব পালন কৰা নাই জীয়া ছবি মই দেখুৱাম তিতাবৰ সমষ্টি উন্নয়নৰ নামত কি হৈছে আচলতে এইসকল লোকক আবুৱা ভাই থকা হৈছে তিতাবৰ উন্নয়নৰ নামত ঢাকডোল বজাই থকা হৈছে বিধায়কগৰাকী মাত্ৰ এবাৰ ইয়াত দেখা দিছে বুলিকে কৈছে আৰু বিভিন্ন আঁচনিৰ পৰা তেওঁলোকে বঞ্চিত হৈ আছে কাৰণ পঞ্চায়তখনো কংগ্ৰেছৰ পঞ্চায়ত বুলি কিয়ে কৈছে কংগ্ৰেছৰ দখলত আছে আচলতে বাইদেউ আপোনালোকৰ পৰা আপোনাৰ কথা জানিম আপোনালোকে কি কি পাইছে কি কি পোৱা নাই বাইদেউ হয় ঘৰ নাপোৱা পানী নাই পানী ইয়াত পাইপ দিছে জল নাই দিয়ে আজিলৈকে তাৰপৰা পঞ্চায়তলৈ যায় নাই পঞ্চায়তলৈ যাওঁ পঞ্চায়ত গ'লে কি কয় পঞ্চায়তকো পাবি বুলি কয় ফৰ্ম চৰ্ম ফিল আপ কৰি দি থৈ আহিছোঁ আজিলৈকে পোৱাহি নাই এইটো আপোনাৰ যোৱা বছৰ দিছিলোঁ তাৰপৰা সেই বছৰ আকৌ দিলোঁ সেইবছৰ আকৌ দি আহিছে মানে মোৰ মোটামুট আপোনাৰ পঁচিছ বাৰমান দিয়া হ'ল নেকি

শিক্ষাৰ্থীসকলক পঢ়াৰ কোনো ব্যৱস্থা নাই ইয়াত গাঁওখনত এম্বুলেঞ্চ এখন বাৰিষা সোমাব নোৱাৰে বুলি কৈ কৈছে আৰু গাঁওখনত কোনো ৰাস্তা পদূলি উন্নত নহয় আচলতে